Hello everyone, Mosur kitchen আপোনালোকক স্বাগতম জনাইছো আজি মই আপোনালোকলৈ লৈ আহিছো এটা ভাপত দিয়া কণী ৰেচিপি আৰু আপোনালোকে প্ৰথম পৰা শেষলৈকে চাই থাকিব মইনো কেনেকৈ ৰেচিপি বনাইছো আহক এতিয়া আমি ভিডিওটোৰ মাজলৈ যাওঁ এই ৰেচিপিবিধ বনাবলৈ মই লৈ লৈছো কণী 4টা আৰু এফালে সৰু সৰুকৈ কাটি লৈছো মানে মিহিকৈ কাটি লৈছো গাজৰ এফালে মিহিকৈ এফাল কাটি লৈছো পিয়াজ আৰু এফালে কেকিলামান মান ধনিয়া কাটি লৈছো আৰু বাকিখিনি মই পাছত বনাই থাকোতে দেখুৱাই থাকিম আপোনালোকে সেইকাৰণে চাই থাকিব ভালদৰে আৰু আপোনালোকে মান ধনিয়া হলনি পিয়াজ পাত বা ধনিয়া পাতো দিব পাৰিব এতিয়া যেহেতু ধনিয়া পাত নাই সেইকাৰণে মান ধনিয়া দিছো প্ৰথমতে কণী 4টা ভাঙি লৈছো এতিয়া ভালদৰে ফেটি লৈছো এনেদৰে এতিয়া দি দিছো মই গাজৰ এয়া পিয়াজ আৰু মিহিকৈ কাটি লোৱা মান ধনিয়া এফালে দি দিছো মই নিমখ নিজৰ জোখমতে এতিয়া এখিনি ভালদৰে মিহলাই দিব হৈ গ'ল এখিনি মিহলোৱা এতিয়া মই এখিনি ভাপত বনাম এটা বাটিটোৰ ভিতৰত এটা ষ্টেণ্ড দি দিছো পানী আপোনালোকে ষ্টেণ্ডডাল ডুব যোৱাকৈ দিব এতিয়া মই ইন্ডাকচনৰ সুইচটো দি দিছো পানীখিনি উতলিলে এতিয়া মই দি দিছো কণীৰ বাটিটো এনেদৰে কণীৰ বাটিটো বহাই দিব আৰু এতিয়া মই ঢাকনখন দি দিছো এয়া মোৰ ভাপত দিয়া কণী হৈ গৈছে দেখিছে আপোনালোকে এটো হিজিছে নে নাই হিজে চাবৰ কাৰণে এটা যিকোনো ঠাৰি লৈ ল'ব আৰু এনেদৰে চাব পাৰিব হৈ গ'ল এখিনি দেখিছে এতিয়া মই এখিনি নমাই পিচ পিচকৈ কাটি ল'ম যেনেকৈ বনালেও ভাল লাগে কিন্তু এনেদৰে বনাই চাব এনেদৰেও খুব সোৱাদ লগা হয় খাবলৈ আপোনালোকে টুকুৰাকেইটা সৰু ডাঙৰ নিজৰ ইচ্ছামতে কৰি ল'ব এটা 4টা কণীত ইমানখিনি হৈছে এতিয়া এইখিনি মই বনাম কেৰাহীখন পাতি তেল দি দিছো এতিয়া কণী পিচ কেইটা দি দিছো মাজে মাজে লুটিয়াই দিছো ফ্ৰাই কৰি থাকি যোৱা তেলখিনিতে মিহিকৈ কাটি লোৱা পিয়াজখিনি দিছো এতিয়া দি দিছো আদা আধা চামুচ নহৰু এচামুচ এতিয়া দি দিছো হালধি আধা চামুচ এতিয়া এখিনি মই ভাজি ভাজি পিয়াজখিনি ৰঙা হোৱাৰ পাছতে দি দিছো মিহিকৈ কাটি লোৱা বিলাহীখিনি মই বিলাহী 2টা কাটি লৈছিলো এতিয়া দি দিছো নিমখ যেহেতু আগত কণী দি লৈছিলো এতিয়া কমকৈ দিছো বিলাহীখিনি গলি যোৱালৈকে ভাজি থাকিম এয়া বিলাহী গলিছে এতিয়া দি দিছো মই কুহুমীয়া গৰম পানী আমাক মই গ্ৰেভিখিনি ডাঠ কৰিম যেহেতু সেইকাৰণে মই পানী কমকৈ দিছো আপোনালোকে পাতল কৰিব বিচাৰিলে অকমান হৰকৈ দিব পানী আৰু এতিয়া পানীখিনি উতলি অহাত দি দিছো কণী পিচ কেইটা
লগতে কণী সৰু সৰু টুকুৰাখিনিও দি দিছোঁ তেতিয়া বেছি ভাল ডাঠ হয় আৰু খাবলৈও ভাল লাগে এয়া দেখিছে উতলি উতলি ডাঠ হৈ আহিলে দেখিবলৈ খুব ধুনীয়া হৈছে এতিয়া মই এইখিনি নমাই থম এয়া আপোনালোকৰ আগত ভাপত দিয়া কণী গ্ৰেভি ৰেডি কেনেকুৱা পালে জনাবচোন যদি ভাল পালে আপোনালোকে বনাব আৰু মোৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনালোঁ নতুন কোনোবাই যদি মোৰ চেনেলটো চাই আছে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব আজিলৈ আহোঁ ধন্যবাদ